আৰু বগা ভাৰনা বিচাৰি থকা মানুহখিনি ক'ত গ'ল মই নাজানো। যেতিয়া মোৰ লগত বেগেনা ৰঙৰ ভাৰনা এখন আছিল তেতিয়া বহুত মানুহে কৈছিল যে ভাইটি হোৱাইট কালাৰ ভাৰনা লাগে, হোৱাইট কালাৰ ভাৰনা লাগে, ডিজেলৰ হ'লে ভাল। তেতিয়া ডিজেলৰ ভাৰনা হোৱাইট কালাৰ পৰি আছে, আপোনালোকে লওঁ বুলি ক'লে 240ত আপুনি এখন 1200 ভাৰনা লৈ যাব পাৰিব আৰামত। গাড়ী ধুনীয়া হৈছে, টিপ টপ চাওক লুক বাই। গুড মৰ্ণিং গাইজ, কি খবৰ? আশা কৰিছোঁ ভাল সকলোৰে। আমাৰ ইমান ভাল নহয় আজি, কিয়নো এইকেইদিন ৰ'দ দিয়া নাছিল, খুব বৰষুণ দি আছে, চোতাল টোতাল গেলি অৱস্থা বেয়া, গাড়ীবিলাক ভালকৈ চাফা কৰিব পৰা নাই, আপোনালোকক দেখুৱাব পৰা নাই যিখিনি আমাৰ লগত আপডেট আছে। তো বহুত মানে সুধি আছে, দেখাই আছোঁ, ভালকৈ দেখুৱাব পৰা নাই, মানে চাফ চিকুণকৈ অকণমান ভালকৈ দেখুৱালে ধৰক কাষ্টমাৰো অলপ ইম্প্ৰেছ হয়, ধুই মেলি দিলে, লেতেৰা পেটাকৈ থাকিলে ইমান মন নাযায় আৰু, গাড়ীখন ভাল হ'লেও ভাল নহয় নিচিনা লাগে দিয়ক। সেইটো কাৰণে আজি ভাবিছিলোঁ গাড়ী চাড়ীবিলাক অলপ ধুওঁ, চাফা কৰোঁ, তাৰপিছত ভালকৈ আপোনালোকক দেখুৱাওঁ। তেনেকৈ ষ্টাৰ্টিং কৰিছিলোঁ আপোনাৰ ভাৰনাখন ধুবলৈ। এতিয়া অকণমান আকৌ ক্লিপটো দেখিলে আপুনি ভাৰনাখন ধুবলৈ উলিয়াই থৈছোঁ। ধুই থাকোঁতে মানে আমাৰ আভিয়া গাটো ইমান ভাল নহয়, এতিয়া অলপ ফেমিলি ব্লগিঙো হ'ব আপোনাৰ, আজি গাড়ী ব্লগিঙো হ'ব, চাই থাকক আৰু। কিন্তু বহুতে মোৰ গাড়ী ভিডিঅ' চাই ভাল পায়, বহুতে ফেমিলি ভাইছ পায়, আমাৰ ব্লগিংবিলাক মিক্সিং টাইপৰ, যোনে যি ভাল পায় আৰু দিয়ক। এতিয়া উপায় নাই, আমি বনাই আছোঁ, আপোনালোকে চাই আছে, মৰম চেনে দিছে, ভাল লাগিছে। তো গেছটো কি হ'ল, আভিয়াৰ মানে এইকেইদিন লেটিনটো খুব ঢিলা হৈ আছে, এইকেইদিন সৰু ল'ৰা ছোৱালীবিলাকৰ বোলে প্ৰায় এনেকুৱা হৈ আছে, এইবিলাক আভিয়া বহি আছে দেখিছে নহয়, তো প্ৰায় সৰু ল'ৰা ছোৱালীবিলাকৰ এনেকুৱা হৈ আছে এইকেইদিন, ঢিলা মানে লেটিনটো ঢিলা হৈছে, দুবাৰ তিনিবাৰ চাৰিবাৰলৈকে লেটিন কৰিছে। তাৰপিছত যোৱাকালি আভিয়াক হস্পিটেল লৈ যোৱা হ'ল, হস্পিটেলত কি হ'ল, আপোনাৰ দৰৱ চৰৱ দিলে, এতিয়া আকৌ লেটিনটো টান হৈ গ'ল, এতিয়া ৰাতিপুৱাৰ পৰা প্ৰেচাবো কৰা নাই আৰু লেটিনো কৰা নাই, মানে পেটটো অলপ ফুলি গৈ আছে, সেইকাৰণে বোলো আকৌ এতিয়া দৌৰা দৌৰিকৈ ওলাই আহিলোঁ, পৰি মই আভিয়া। এতিয়া অলপ ভাল পাইছা নি? হ'ব, ইমান খেলি মেলি ধৰি ল'ৰাজনী চব মন চন মাৰি আছে। তো সেইটো কাৰণে ফেমিলি ফাৰ্ষ্ট কাম ছেকেণ্ড বুলি কয় ন, কথাটো সেইটোৱে। একদম দৌৰা দৌৰিকৈ আমি ওলাই মেলি আহিলোঁ, এতিয়া লৈ আহিছোঁ আমাৰ চেভ্ৰলেট ছেইলখন, ব'লকচোন দেখাই চাওঁ কি কৰোঁ। বাকী পিছবেলালৈ আপোনালোকে ভিডিঅ'ত দেখাই পাব গাড়ীখিনি কেনেকৈ ধুওঁ কি কৰোঁ, ধুওঁ মানে ধোৱাই কেনে ভালকৈ আপোনালোকক আজি গোটেই গাড়ীকেইটা ডেমো দিম বুলি ভাবিছোঁ। ঢালাইও কৰিব লাগে, ৰ'দ দিছে, আজি মিস্ত্ৰী আহিব, ঢালাই চেলাই কৰিব চাগে, অলপ গেৰেজৰ কামো হ'ব, তেনেকৈ আৰু ভিডিঅ'বিলাক বনাই আছোঁ। আপোনালোকে খং নকৰিব যি অকল যিটিবিলাক বনাই থাকে, যি আৰু মোৰ লাইফত যি চলি থাকে, যি কৰি থাকোঁ, এইবিলাকে আপোনালোকক দেখুৱাওঁ, খং চং নকৰিব আৰু। বাকী দেখা যাওক কি কি কৰোঁ, গাড়ীখিনি আজি ভালকৈ দেখুৱাম আপোনালোকক, যিখিনি আমাৰ লগত ষ্টক আছে বৰ্তমান। আৰু টাটা জেছখন এনেই বুকিং কৰোঁ কৰোঁ কৰি আছে দুজন মানে, খালি এতিয়ালৈকে কনফাৰ্ম হোৱা নাই কোনে কৰিব। বাকী দেখা যাওক, অলপ বৰকচোন ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰিছোঁ, ভাত চাত খোৱা নাই আৰু, এনেকৈ দৌৰা দৌৰিকৈ ওলাই আহিলোঁ আৰু, এতিয়া প্ৰথমতে হস্পিটেল যাই লওঁ, তাৰপৰা দেখা যাওক কি হয়। হস্পিটেলৰ পৰা আহিলোঁ, আভিয়াক অলপ দৰৱ চৰৱ দিছে আৰু ফাইনেলি লেটিন হৈ গ'ল, বাৰু ঢিলা হ'ল, মানে কৈ দিছোঁ ফেমিলি ব্লগিং, আপোনালোকে কিবা বকিছে এইটো লাগিব ন। তো তাৰপৰা অহাৰ পিছতে মানে শিৱসাগৰ বকতা চাইডৰ এটা পাৰ্টি আহিলে, টাটা জেছখন চাম বুলি ক'লে আৰু ফাইনেলি চালে, পচন্দ লাগি গ'ল, পে'মেণ্ট পাতি কৰি মেলি লৈ গ'ল আৰু। এতিয়া ঘৰতে আছোঁ, বাকী এতিয়া আপোনাৰ চাওঁ কি কৰিব পাৰোঁ। বাকী এতিয়া এইখন গাড়ী ধুনীয়াকৈ ধুব লাগে, এইখন গাড়ী আপোনাৰ ধুনীয়াকৈ ধুব লাগে, মানে এতিয়া লেতেৰা হৈ আছে আপোনাৰ, তো যাকে ধুওঁ পাইপডাল উলিয়াই দিছোঁ, ভাৰনাও ধুব লাগে, অৱস্থা বেয়া। এতিয়া এই মই ডিফাৰেঞ্চটো দেখাইছোঁ চাওক, বোকা লাগি থাকিলে এনেকুৱা লাগে, ধুলে এনেকুৱা লাগে, মই কামলৈ যোৱাৰ আগত আগ এইডোখৰ ধুলোঁ, এইডোখৰ নধুলোঁ, সেনেকুৱা হৈ আছে। এতিয়া ধুব লাগে, ধুব লাগিব, বাকী চাওঁ এতিয়া কি কৰোঁ। বাকী বিন্দাছ গ'ল গেছখন, মোটামুটি সেয়া আৰু, কিবা এটা থাকিলে হ'ল নেকি, এনেকৈ মিলাই মিলি চলাইছোঁ। বাকী এতিয়া গাড়ীকেইখন ধুওঁ, এইকেইখন ধুই এইকেইখন আপোনালোকক ভালকৈ দেখুৱাম এতিয়া আৰু। মজাকৈ ধুলোঁ গাড়ীখন, ইমান দিনে আপোনাৰ কি হ'ল, আজি 4-5 দিনমান হ'ল গাড়ীখন আনিলোঁ, অকল ভৰাই থৈ দিছিলোঁ, সেই আগৰখন কথা হৈছে ছেইলখনৰ, বাকী ভাৰনাখনটো মজাকৈ ধুলোৱে আছে। এতিয়া কেনেকুৱা লাগিছে আপুনি লুক ভাইজত চাওক, এইফালে কেনেদৰে বাঁহ আনিছা নি ভাইটি, ক'ৰ পৰা আনিলে হেনি? তো কেছটো এনেকুৱা চাওক, ভাৰনাখনৰ একদম মজাকৈ ধুলোঁ, এতিয়া অলপ মানে লাইক কালাৰবিলাক শ্বাইনিং কৰিছে, কিন্তু ইয়াত এটা ইছ্যু আছে, এই দৰ্জাখন অকণমান মামৰ আহিছে খালি, ইয়াত এইডোখৰত এইখিনি মামৰখিনি এৰুৱাই টাচপেইণ্ট বা পুটিং কাটি ল'ব লাগিব, ফুট এটা দেখা পাইছে না সেইটো। বাকী এইটো চাইডৰ পৰা লুক ভাইজন গাড়ীখন এতিয়া এনেকুৱা ধৰণৰ হ'ব, টায়াৰটো কণ্ডিশ্যনটো বৰ ভাল নহয়, চলিব মোটামুটি আৰু, বছৰটো যাবগৈ। বাকী ফ্ৰণ্টৰ পৰা লুকটো চাওক, ওপৰৰ পৰা আপোনাৰ সেইটো চাইড আছে আৰু এইটো চাইড, এতিয়া ধুই দিলে একদম কালাৰটো ধুনীয়া আহি পৰিছে,
মানে যত যত বোকা চোকা লাগিছিল ভালকে ধরব পড়া না যায় এটা মজাকে ধরব পড়া গৈছে এলো কিটা দেখা পাইছে এটো সাইড আর রিয়ার সিট কিটা মই দেখাই আছো আমরেস্ট হইতে ব্ল্যাক কালার সিট কভার আর ব্যাক সাইডটো আপনার এখানে কি কি দিব লাগে জালিও আছে চারিখন জালি পড়ি আছে আমি লগোয়া নাই বারো বাকি ইন্টেরিয়র কন্ডিশন তো সব বহুত বড়িয়া হয়ে আছে ম্যাট তো সব বহুত ধুনিয়া পাওয়ার উইন্ডো সুইচ এনেকুয়া ধরনের আর এটা সাইডের পা চাবলে গেলে গাড়িখন এনেকুয়া ধরনের রিয়ার সিট কিটা সব স্টিয়ারিং কন্ট্রোল আছে এয়ার ব্যাগ এটা আছে অ্যান্ড্রয়েড এসি হিটার সব রানিং কন্ডিশন চলিছে 1,17,000 আর এই গাড়িখনের মানে একটা কাহিনী কই দিছো আপনার মানে এই গাড়িখন আমি বরপেটার পর আনিছিল আর বরপেটার পর আনি আনোতে আমি এখন গাড়ি দিবলৈ গৈছিল এখন মই আগত দিয়া গাড়ি হয় আপোনালোক বহুত কৈ দিছো কথাটো কিয়নো এই গাড়িখন মানে যিজন আমি অনাৰক দিছিল তেওঁ আছিল আৰ্মিৰ কোনবা হয় তো আৰ্মিত কাম কৰিছিলে আৰু সেই মানুহজনে মানে ক'লে অলপ বোলে তেওঁ ফাইনেন্সিয়েল ইস্যু হৈ আছে আৰু তেওঁ ক'লে মানে যিমানখিনি চলা মানে চলালোঁ আৰু বোলে যদি তুমি গাড়িখন পাৰা যদি বিকাই দিয়া বুলি ক'লে বিকাই দিয়া মানে কি আৰু আমাকে দি দিয়ক বুলি ক'লোঁ আৰু যিমানৰ দামত দিছিলোঁ তাৰপৰা টকা 20,000 টকা কমত আকৌ আমি গাড়িখন আনিছোঁ গম পালে আৰু আমি কিমান 45,000 দিছিলোঁ নেকি 45 নে 55 কিবা এটা দিছিলোঁ এতিয়া 20,000 লেছত আনি কিনে গাড়িখন এতিয়া আমি আকৌ ডিল কৰি আছোঁ এতিয়া আপোনাৰ এনেই 250 লগাইছোঁ ন্যূনতম কিবা এটা আমি পালেও হ'ব কিন্তু তাৰপৰা অনা মেলা খৰচা এটা আছে ধৰক আমি এতিয়া ফিক্স ক'বলৈ গ'লে আপোনাৰ 240 গাড়িখন এৰি দিম উইথ ট্ৰান্সফাৰ হৈতে 240 আপুনি এই গাড়িখন পাব যদি লওঁ বুলি কয় 2012 মডেল ডিজেল 1,17,000 চলিলে তাৰোপৰি চেলখনো দেখাই দিছোঁ চেলখনো বহুত লেতেৰা হৈছিলে অনা দিনাৰ পৰা মই গাড়ীখন চলোৱাই নাই আজি এতিয়া হস্পিটেল যোৱাৰ আগত হস্পিটেল লৈ গ'লোঁ এখনো গাড়ী ধুনীয়া হৈ আছে এখন টায়াৰ কণ্ডিশ্যনো ভাল হৈ আছে মই দেখুৱাই আছোঁ এইটো চাইডৰ পৰা ফাইলটো দেখিবলৈ এনেকুৱা ধৰণৰ গাড়ী কালাৰ কণ্ডিশ্যন বঢ়িয়া হৈ আছে টায়াৰটো চাওক গ্ৰিপটো চাওক বঢ়িয়া হৈ আছে ইয়াত আপোনাৰ ধুনীয়াকৈ লগাই আছে বাকী এইটো চাইডৰ পৰা লগোৱাইছোঁ এনেকুৱা ৰিয়াৰ পিছফালৰ পৰা দেখিবলৈ এনেকুৱা লাইট চাইট ভঙা মেলা নাই ওপৰটো বঢ়িয়া হৈ আছে আৰু এইটো চাইডৰ পৰা লুক হৈছে তেনেকুৱা ধৰণৰ এতিয়া লুকত আপোনাৰ ফটো কেনেকুৱা লাগিছে চাওক কিমান মজা লাগিছে দুইখন গাড়ী এটা মুখামুখিয়ে হোৱাইট কালাৰ দুখন বাকী অলপ আগত আমাৰ যিখন টাটা জেষ্ট আছিলে টাটাৰ জেষ্টখন অলৰেডি আপোনাৰ লৈ গৈছে আপোনাৰ বকটা পাৰ্টি এটাই আৰু যিখন চেল আমি এনেই আস্কিং লগাই আছিলোঁ 140 কম যদি কোনোবাই নিবলৈ আহে এতিয়া 130 আমি এখন হেৰি দিম আস্কিং 140 130 হেৰি দিম বাছ আৰু এইখন লওঁ বুলি ক'লে আপোনালোকে 130 পাব যদি ডিজেলৰ ভাড়াখন লয় আপোনালোকে লওঁ বুলি ক'লে সেইখন পাব আপোনাৰ 240 আৰু ফিক্স আৰু যদি আপোনালোকে কোনোবা ইণ্টাৰেষ্ট আছে আৰু বগা ভাড়া বিচাৰি থকা মানুহখিনি ক'ত গ'ল মই নাজানো যেতিয়া মোৰ লগত বেগেনা ৰঙৰ ভাড়া এখন আছিল তেতিয়া বহুত মানুহে কৈছিল যে ভাইটি হোৱাইট কালাৰ ভাড়া লাগে হোৱাইট কালাৰ ভাড়া লাগে ডিজেলৰ হ'লে ভাল তেতিয়া ডিজেলৰ ভাড়া হোৱাইট কালাৰ পৰি আছে আপোনালোকে লওঁ বুলি ক'লে 240 আপুনি এখন 1,200 ভাড়া লৈ যাব পাৰিব আৰামত গাড়ী ধুনীয়া হৈছে টিপ টপ চাওক লুক বাইজত চাওক কিমান বঢ়িয়া হৈ আছে আহিব চাব টেষ্ট ড্ৰাইভ ল'ব চাছপেঞ্চন একো কাম নাই মজাকৈ চলাব পচন্দ হ'লে লৈ যাব 240 130 ফিক্স যদি লওঁ বুলি কয় সুদীখন হোৱাইট চিডান কাৰে এতিয়া আমাৰ লগত বেছিকৈ আছে আৰু যিখন টাটা জেষ্ট আছিল টাটা জেষ্টখন আপোনাৰ 1-1.5 ঘণ্টাৰ আগত লৈ গৈছে শিৱসাগৰ বকটা পাৰ্টি এটাই বাকী যি কি নহওক আৰু দিয়ক ভিডিঅ'টোনো কি ক'ম আৰু বাকী ইমানখিনি আজি দিনটো তেনেকুৱা ধৰণে গ'ল ল'ৰা গা ভাল নাই হস্পিটেল গ'লোঁ টাটা জেষ্টখন ডিল কৰিলোঁ বাকী আৰু গাড়ী চাড়ীবিলাক ধুলোঁ এতিয়া ক্ৰুজখন ধুম এইখন ধোৱাৰ পিছত ক্ৰুজখন ধুম ক্ৰুজৰ ভিডিঅ' নবনাওঁ দিয়ক আপোনালোকৰ আগত ট্ৰেক্টৰখন ধুলে কি ভিডিঅ' বনাব নেকি বাকী যি কি নহওক ইমান লাগিছে চোৱা নাই বহুত বেছি ধন্যবাদ নেক্সট ভিডিঅ'ত আগ লগ পাইছোঁ আৰু আপডেটবিলাক চাই থাকিব কি কি আহিছে গাড়ী আপোনালোকক জনাবলৈ ট্ৰাই কৰি আছোঁ তো নেক্সট ভিডিঅ'ত আগ লগ পাইছোঁ বাই বাই লাভ ইউ অল বাই বাই গাইজ